Okay, so hello everyone, welcome to our 247 Northeast. So finally আহি গল তোমালোকৰ কাৰণে এটা বহুত ভাল খবৰ হয়। So আমাৰ যোনটো এই SSC যোনটো ফেজ 9 পৰীক্ষাটো আছে, হয়নে? SSC ফেজ 9 নহয়, SSC ফেজ 11 পৰীক্ষাৰ এটা ডাঙৰ নিযুক্তি এটো ওলাইছে। এটো তোমালোকে চাই লোৱা ডিপাৰ্টমেন্ট অফ পাৰ্সোনেল এণ্ড ট্ৰেইনিং, হয়নে? ডিপাৰ্টমেন্ট অফ পাৰ্সোনেল এণ্ড ট্ৰেইনিং SSC পৰীক্ষাৰ এটা বহুত ডাঙৰ নিযুক্তি এটো ওলাইছে। সো প্ৰথমতে তোমালোকে চোৱা এই পৰীক্ষাৰ যোনটো মানে ফৰ্ম ফিলআপটো আছে, ফৰ্ম ফিলআপটো কেনেকুৱা হ'ব। সো তাৰ আগতে চোৱা এটো দিয়া আছে আমাৰ এডভাৰটাইজমেন্ট নাম্বাৰ, হয়নে? ফেজ 11 2023 সিলেকশন পোষ্ট। সো ডেট অফ সাবমিশন অফ অনলাইন এপ্লিকেশন এটো দিয়া আছে 6 তাৰিখ, মানে আজিৰ পৰা এটো আৰম্ভ হৈ গল। আৰু এটো তোমালোকৰ এই মাহৰ মানে মাৰ্চ মাহৰ 27 তাৰিখত এই ফৰ্ম ফিলআপটো শেষ হ'ব। ওকে, তাৰ পিছত অনলাইন ৰিসিভ এপ্লিকেশন এটো এইবিলাকো তোমালোকে দিয়া আছে, এইবিলাক তোমালোকে চাই লোৱা। অফলাইন চালান দিয়া আছে। আৰু যোনটো পৰীক্ষাৰ ডেট এটো দিয়া আছে ডেট অফ কম্পিউটাৰ বেসড এক্সামিনেশন এটো দিয়া আছে জুন জুলাই। টেন্টেটিভলি ডেট দিয়া আছে ইয়াতে জুন জুলাই তোমালোকৰ পৰীক্ষাত হ'ব, জুন জুলাই মাহত হ'ব তোমালোকৰ এই পৰীক্ষাটো, মানে। আৰু তাৰ পিছত কি দিয়া আছে তোমালোকে এটো চোৱা, বহুত গুৰুত্বপূৰ্ণ বিষয় দিয়া আছে। সো এতিয়া আমি তলত আগবাঢ়ি আছো, লেটস মুভ অন টু দি নেক্সট। তো এতিয়া আমি এটো চাম যে আমাৰ প্ৰথমতে ভ্যাকেন্সি কোৱা, হয়নে? বা আমাৰ যোনটো সিলেবাস আছে, এই পৰীক্ষাৰ সিলেবাসটো কেনেকুৱা আছে বা কি আছে এটো আমি অকনমান ডিসকাস কৰিম ইয়াতে। সো প্ৰথমতে তোমালোকে চোৱা এজ লিমিট, হয়নে? বয়সটো তোমালোকে ইয়াতে চাই লোৱা। সো এজ লিমিট যোনটো আছে এটো ক্যাটাগৰি ওয়াইজ এটো ভেৰি কৰিব। আৰু যেনেকে SC ST ৰ কাৰণে এটো 5 বছৰ ৰিলেক্সন থাকিব, OBC ৰ কাৰণে 3 বছৰ ৰিলেক্সেশন দিয়া আছে, আৰু PWBD ৰ কাৰণে 10 বছৰ এনেকুৱা ৰিলেক্সেশন দিয়া আছে, হয়নে? তাৰ পিছত নেক্সট তোমালোকে চোৱা, নেক্সট আমাৰ এটা গুৰুত্বপূৰ্ণ বিষয় ইয়াতে দিয়া আছে, এটো মই তোমালোকক দেখুৱাম। সো লাহে লাহে নোটিফিকেশনটো তলত আহি আছে। সো একেবাৰে তলত তোমালোকে চোৱা এটা বহুত ডাঙৰ নিযুক্তি, মানে যোনটো আমাৰ কথাটো ইয়াতে দিয়া আছে এটো হল, মই অকনমান বস্তু দেখুৱাই আছো, মানে ইয়াতে বহুত মানে বেলেগ বস্তু দিয়া আছে, হয়নে? সো তাৰ পিছত তোমালোকে ওকে জাস্ট এ মিনিট ৰব, মই বস্তুটো অকনমান সৰু কৰিলো, হয়নে? ওকে, সো এতিয়া তোমালোকে চাই এপ্লিকেশন ফিটো কিমান। এপ্লিকেশন ফিটো হল 100 টকা। এপ্লিকেশন তোমালোকৰ এপ্লিকেশন ফিটো কিমান হ'ব, এটো 100 টকা থাকিব, হয়নে? তাৰ পিছত তোমালোকে চাই বেলেগ আৰু কি বস্তু দিয়া আছে। সেন্টাৰ অফ এক্সামিনেশন এটো আমাৰ নৰ্থ ইষ্টত গুৱাহাটী যোনটো আছে, গুৱাহাটী দিছপুৰ, তাতেও থাকিব সেন্টাৰ অফ এক্সামিনেশনটো। তাৰ পিছত এতিয়া তোমালোকে চাই স্কিম অফ এক্সামিনেশন, তো পৰীক্ষাৰ যোনটো স্কিম এটো কি হ'ব। প্ৰথমটো হল জেনাৰেল ইন্টেলিজেন্স থাকিব, তাৰ পিছত জেনাৰেল এৱেৰনেছ থাকিব, কোৱান্টিটেটিভ এপ্টিটিউড থাকিব, আৰু ইংলিশ ল্যাঙ্গুৱেজ থাকিব। ওকে, সো কেইটামান প্ৰশ্ন, 25টা মান প্ৰশ্ন, প্ৰতিটোৰ সাবজেক্টৰ কাৰণে 25টা মান প্ৰশ্ন থাকিব। আৰু ম্যাক্সিমাম মাৰ্কস কিমান, এটো হল 50 কে থাকিব। আৰু তোমালোকৰ যিমান মুঠ সময়, হয়নে? টোটাল টাইম এটো কিমান সময়, এটো হল 60 মিনিট, হয়নে? 60 মিনিট, 60 মিনিট মানে 1 ঘন্টা তোমালোকক সময় এটো দিয়া হ'ব। ওকে, অলৰাইট, তাৰ পিছত হৈ গল, এটো হৈ গল। সো তোমালোকে ইয়াত আছে সিলেবাসটো দিয়া আছে, জেনাৰেল ইন্টেলিজেন্স, তাৰ পিছত জেনাৰেল এৱেৰনেছৰ সিলেবাসটো কি হ'ব, হয়নে? মেট্ৰিকুলেশন লেভেল, তাৰ পিছত হায়াৰ সেকেন্ডাৰী লেভেলৰ সিলেবাসটো হ'ব। সো তোমালোকে ডেসক্ৰিপশন বক্সত গৈ তোমালোকে এই নোটিফিকেশন ডাউনলোড কৰি লোৱা। গ্ৰেজুৱেচন লেভেলৰ এটো দিয়া আছে, নোটিফিকেশন ডাউনলোড কৰিলে তোমালোকে বিভিন্ন ধৰণৰ যোনটো আৰু বেলেগ তোমালোকৰ যি জানিবলৈ খুজি আছা, তোমালোকে সেইখিনি বস্তু তোমালোকে এই ডেসক্ৰিপশনত পাই যাবা, হয়নে? সো এতিয়া আমি কাট অফটো চাম। সো কাট অফ মাৰ্কটো কিমান দিয়া আছে OBC ৰ কাৰণে, এটো কি দিয়া আছে, আনৰিজাৰ্ভৰ কাৰণে এটো দিয়া আছে 30%, OBC EWS ৰ কাৰণে দিয়া আছে 25%, আৰু আদাৰ বেলেগ ক্যাটাগৰিজৰ কাৰণে কাট অফ মাৰ্কসটো কিমান দিয়া আছে 20%। ওকে, সো এটো তোমালোকৰ অকনমান মনত ৰাখিব লাগিব। সো সেইখিনি আছিল আমাৰ ডিটেইলছটো, হয়নে? সো তোমালোকে এটো গম পাইছা যে নিযুক্তি এটো দি দিছে। সো এটো তোমালোকৰ বাবে বহুত এটা ডাঙৰ অপৰচুনিটি। সো সোনকালে তোমালোকে ফৰ্ম ফিলআপটো কৰা। ফৰ্ম ফিলআপৰ ডেটটো তোমালোকে চাই আছে, 6/3 ৰ পৰা এটো আৰম্ভ হ'ব, আৰু পৰীক্ষাটো তোমালোকৰ জুন জুলাই মাহত হ'ব। ওকে, সো আশা কৰো তোমালোকৰ সেশনটো চাই ভাল লাগিছে। যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই, সোনকালে কৰি দিয়া। সো অল দি বেষ্ট ফ্ৰম আৰ 247 নৰ্থ ইষ্ট। এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি। ওকে।